হেরস্তো আজি এটা বেলেগ টাইপৰ ভিডিঅ' বনাম মানে মানে ওপৰলৈ চাওকচোন হেই আপোনাৰ ওপৰলৈ নহয় হেই মোৰ ওপৰলৈ চাওকচোন চিলিংখন কেনেকুৱা লাগিছে বিল্ডিং বিল্ডিং লাগিছেনে এইখন হৈছে ফলছ চিলিং মানে মানে আজিকালি এচি বৰ্ডৰ জামানা গুচি গ'ল এচি বৰ্ডতকৈ খৰচ কমতে হয় এইটো চিলিং হাজাৰ গুণ বেছি ধুনীয়া দেখি এইটো চিলিং তো সকলোৱে এইটো লগায় আজিকালি আৰু এই ফল চিলিঙত যেনেকুৱা ইচ্ছা তেনেকুৱা ডিজাইন কৰিব পৰা যায় ধৰক মই এইটো কৰিছোঁ আৰু যিবিলাক লাইট দিব লাইটবিলাক ভিতৰৰ পৰা চাব মই লাইট দি দিছোঁ এয়া চাওক লাইটবিলাক ভিতৰৰ পৰা আছে মজা লাগিছে আগতে বিল্ডিঙত লগোৱা আছিল মানুহে এইবিলাক খুব কিন্তু আজিকালি সকলোৰে ঘৰে ঘৰে লগায় আৰু চাওক এইটো আমাৰ বিল্ডিং নহয় কিন্তু বিল্ডিং বনাই পেলাইছোঁ তো আপুনিও যদি বিয়াখন পতাৰ আগত আপোনাৰ ফল চিলিং লগাব বিচাৰে ঘৰত কেনেকৈ লগাব আচলতে ওলমি কেনেকৈ আছে মালটো মইতো আগতে ভাবিছিলোঁ এইবিলাক ঢালাই কৰি দিছে নেকি কি বা কিন্তু পিছতে গম পালোঁ অ' বেলেগ এটা ছিষ্টেম তো সেই কি বেলেগ এটা ছিষ্টেম আজি সম্পূৰ্ণ ভিডিঅ'টো বনাবলৈ চেষ্টা কৰিম ক'ত পাব মিস্ত্ৰী কেনেকৈ বনাব ক'ত কি কেনেকৈ কি কৰিব জনাই আছোঁ তো বলক ফল চিলিঙক চিন্তি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ চাওক ফল চিলিং কেনেকৈ লগায় এইটো দেখাবলৈ আমাৰ এইখন চিলিং খুলি বেলেগ এটা ৰুমত লৈ গৈ নতুনকৈ ফল চিলিং লগাই আছোঁ ৰ'ব চাই থাকক ফেনখনো খুলিব নেকি তো ফেন চেন সকলো খোলা হ'ব তো প্ৰায় উদং হৈ গ'ল মানে মুধা উদং হ'ল তলি উদং নহয় মুধা উদং মই অলপমান ওপৰত উঠি দেখাই দিছোঁ ৰ'ব এইখনে হৈছে আমাৰ আটাল মানে আগৰ দিনত মানুহে আটাল বুলি কোৱা আছিল ইয়াত ৰঙালো চঙালো থৈ দিছিল কাঠৰ আটাল আছিল আগতে তাৰপিছত আহিল এ চি বোৰ্ড আৰু এতিয়া এইটোৱে ওলাইছে এইবিলাক পাইন গছৰ কাঠ মজবুতে হ'লেও অলপ অলপ খুনে খাইছে এতিয়া এই কাঠবিলাক গুচোৱা হ'ব কাৰণ ফল চিলিঙত কোনো কাঠ নালাগে সেইবাবে এইটো খৰচটো অলপ কমতে হয় চব কাঠ চাঠ গুচাই এটা বেলেগ ছিষ্টেমত দিব দাদা কিমান দিন লাগিব সম্পূৰ্ণ কামখিনি কৰোঁতে দুই তিনিদিনমান লাগিব অঁ তো দুই তিনিদিনৰ ভিতৰত হৈ যাব এইখনটো খোলোতে একদিন গ'ল আৰু অহাকালিৰ পৰা মাটিগিলা হ'ব আৰু আৰু ফাইনেলি আমাৰ আটাল উদং হৈ গ'ল আটাল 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 কৰোঁতে ৰাতিপুৱাই হৈ গ'ল আটাল মানে বেলেগ এটা দিন মানে আজি হৈছে দুই নম্বৰ দিন চাওক আমাৰ তাত যিকেইটা মিস্ত্ৰীৰে কাম কৰি আছে ইহঁত মানে ফল চিলিঙলৈ স্পেচিয়েলিষ্ট হয় অসমৰ যিকোনো ঠাইতে গুচি যাব যদি আপুনি ফল চিলিং লগাব মাতে তো এই ভিডিঅ'ত থকা ডিচিশ্যনত ফোন নম্বৰটো আছে এওঁলোকৰ বা ইয়াতো ফোন নম্বৰটো আহি আছে যদি লগাব ইচ্ছা কৰে ফোন কৰিব পাৰে এতিয়া 8:30 বাজিল মিস্ত্ৰী আহিব আৰু আহি গ'ল আমাৰ মিস্ত্ৰী দাদা এতিয়া কিমান দিনমান লাগিব তাতে এইটো চিলিংটো এটা ৰুমত একদিনতে হ'ব আমাৰ ফ্ৰেমটো কৰা আৰু নেক্সট দিনা ৱাৰিং কৰি মানে আমাৰ অলপ বেছি দিন লাগিল কাৰণ আমাৰ এই অলৰেডি আছিল না কিন্তু নতুন ঘৰটো নাথাকে না এই চিলিং সেইকাৰণে হৈ যায় আটাল লগোৱা এই চিলিং লগোৱাৰ আগতে এতিয়া ভালদৰে জুখি মাখি ৱাটাৰ লেভেল ল'ব কাৰণ একদম জোখটো মিলিব লাগে মানে কাঠ চাঠৰ একো মামলা নাইতো সেইবাবে একদম চব হিচাপ মতে হ'ব লাগিব আৰু হিচাপ মতে হিচাপ কৰি ষ্টিল আনি আছে ওপৰত ষ্টিল দিব ফেম দিব ইয়াকে কোৱা হয় ফল চিলিং চাই থাকক আৰু আহি গ'ল চিলিঙৰ সৰঞ্জাম ই ৰিক্সাত আহিছে ওপৰত বোৰ্ড তলত ষ্টিল এইটো আহিছে এইটো ষ্টিল ন ষ্টিল এই ষ্টিলেয়ে এই বোৰ্ডকেইখন ৰাখিব এইখন বোৰ্ড কি মোটা মোটা বোৰ্ড এ চি বোৰ্ডতকৈ বহুত বেছি মোটা হয় বোৰ্ডটো দেখিছে কিবা এটা বেলেগ মেটেৰিয়েলছেৰে বনোৱা আৰু এই ষ্টিলে বোৰ্ডকেইখন ধৰি ৰাখিব ওপৰৰ পৰা বহুত ডাঙৰ ডাঙৰ বোৰ্ড বাপৰে কি মস্ত এই আৰু এনেকৈ পোনপ্ৰথমতে কাঠটো বনাই ল'ব পৰিলে এই ভাই ৰিক্স ল'ব নোৱাৰি কেনেকৈ কি কৰিছে ওপৰত গৈ মই ভালদৰে চাই আছোঁ ৰ'ব মানে ষ্টিলবিলাক ক'ত ফিট কৰিছে কেমেৰাটো আৰু এতিয়া ওপৰৰ পৰা আপোনালোকক মই অলপমান দেখাই দিছোঁ কেনেকুৱাকৈ চিলিংখন ওলোমাই ৰখা হয় অ' ওপৰৰ কাঠ আৰু কেঞ্চিৰ লগত ষ্টিলবিলাক জইন কৰিছে আৰু দাদাই পূৰা ওলমি দেখাই দিছে মানে দাদাৰ কনফিডেঞ্চ দেখি এটা কথা গম পালোঁ যে মই ৰাতি শুই থাকোঁতে চিলিংখন ওপৰৰ পৰা মোৰ গাত ওলাই নপৰে আৰু এতিয়া হৈছে অলপমান লেজাৰ মানে হাফ টাইম চিংৰা টাইম তো চিংৰা খোৱাৰ পিছতে ৰিয়েল শ্বেপটো আহিল তো পোনপ্ৰথমতে এনেকুৱাকৈ মানে যি ডিজাইন আপুনি কৰিব সেই ডিজাইন মতে ইহঁতে এটা ফ্ৰেম বনাব এনেকুৱাকৈ কিছুমান তলত থাকিব কিছুমান ওপৰত থাকিব লেয়াৰ বাই লেয়াৰ এনেকুৱাকৈ বনাই আহি থাকিব বেলেগ নাজানো কিন্তু বিল্ডিঙে নহ'ব এইটো গেৰাণ্টি মানে গৰি বোকা বিল্ডিং আহিহে দাদা এটা কথা এই বস্তুটোতো মামৰ নালাগে মামৰ নালাগে কেতিয়াও ন কেতিয়াও এলুমিনিয়াম নেকি নেকি এইটো এলুমিনিয়াম নহয় এইটো ষ্টিলে কিন্তু ইয়াত এটা ওপৰত মেডিচিন থাকে সেইটো কাৰণে নালাগে পুৰা বুকডাউন চুকডাউন মাৰি দেখাই দিলে বস্তুটো কিমান মজবুত হয় আৰু এতিয়া লাইনৰ ৱেৰিংটো কৰি ল'ব লাগিব মানে বোৰ্ড মৰাৰ আগত ৱেৰিং কৰি লয় ওপৰেৰে কাজ যায়তো বোৰ্ড মৰাৰ পিছত মানে নোৱাৰে হিচাপে এইটো যেনেকৈ লাইন থাকে লাইনৰ ৱেৰিংটো আপোনাৰ ডিজাইন মতে হয় চাওক মই এইটো ডিজাইন কৰিম তো এই ডিজাইনটোত ক'ত কেইটা লাইট লাগিব কেইখন ফেন লাগিব সেইমতে এওঁলোকৰে মানুহ আহি ওপৰত মানে চিলিঙৰ ওপৰত ৱেৰিংটো কৰি দিব তাৰপিছতে বোৰ্ড মাৰিব পৰা যায়
আৰু আজি হৈছে তিন নম্বৰ দিন তো ওপৰৰ সকলো ষ্ট্ৰাকচাৰ ৰেডি এতিয়া বৰ্ড মাৰিব দাদা আপোনালোকে বৰ্ডখন যি মাৰে ডিজাইনটো চাইছে মাৰেনে নাই ডিজাইনটো আমি পিছত বনাম এতিয়া প্লেন বৰ্ডখনেই আগে লগাম আচ্ছা আচ্ছা তো এটা লেয়াৰ এতিয়া মাৰি ল'ব তো জয় বজৰং বুলি চিনকি ক'ব গ'লে ওপৰত এখন ছাতে ধৰক সেইখনো এখন ছাতে বনাই আছে একদম মতা না তো ফল চিলিঙত পোনপ্ৰথমতে এটা তৰপ ধুনীয়াকৈ মাৰি লোৱা হয় যিটো তৰপ হৈছে নৰ্মেল তৰপ আৰু তাৰপিছত এই চক কেনেকৈ মাৰিছে বোল্ট মাৰি মাৰি মাৰিছে আৰু আৰু এতিয়া ডিজাইন কৰিব ডিজাইন চাওক আপুনি যেনেকুৱাকৈ ডিজাইন বিচাৰিছিল তেনেকুৱা ডিজাইন ইয়াত কৰা হ'ব পোনপ্ৰথমতে কাষটো এনেকুৱাকৈ মাৰা হ'ব এনেকুৱা এনেকুৱাকৈ আৰু তাৰপিছত ডিজাইন মতে ইহঁতে আঁকি ল'ব আৰু আঁকি লৈ লৈ কি কৰে চাওকহি তো বহুত ভাবি চিন্তি নকশা চাই চাই ডিজাইনটো বনাই আছে ডিজাইনটো আপোনাৰ সমান নহয়তো ডিজাইনটো অস চাপৰ হয় সেইবাবে ওপৰৰ পৰা আৰু ষ্টিল নমাই আনিব লাগিব আৰু এই ষ্টিলত পুনৰ বোৰ্ড মাৰিব তো এনেকুৱা এটা উল্টা পাল্টা ডিজাইন অলপ পিছত আপোনালোকে আহিব বিৰতি লাগিয়া আমি বনাই আৰু এনেকৈ ডিজাইনটোৰ যিটো ফ্ৰেম যিটো হাড়কেইডাল ডিজাইনটোৰ হাড়কেইডাল হৈ গ'ল আৰু ফেনখন লগাবলৈ যিডাল দাণ্ডা আহে সেই দাণ্ডাডাল তাত ফিট কৰি আছে ফেনখনটো চিঙি নপৰে একদম ক'ৰ পৰা আছে ক'ৰ পৰা আছে অঁ দেখাই দিয়ক ৰাতি ভয় লাগে নাই এইবিলাক আজিকালি কি হৈছে দিনকাল বেয়া বক্সকেইটা ভিতৰততো নিগনি চিগনি নুসুমায় সোমায় ন যদি ওপৰতে বাহ বান্ধে হ'ল আৰু আৰু এনেকৈয়ে ফল চিলিঙৰ প্ৰায় 60% কমপ্লিট এতিয়া আৰু বহুত কাম আছে কিন্তু মই গুৱাহাটীত যাব লগা হ'ল সেইবাবে কেমেৰাটো দাদাকে দিলোঁ দাদা লওক এতিয়া মই ভিডিঅ' বনাম ডিজাইনৰ কাম হৈ গ'ল অলপ বাকী আছে ইয়াৰ পিছত আমি জইন মাৰিম জইন কেনেকৈ মাৰা হয় দেখাই দিম সেইটো দাদাই ভিডিঅ' বনাই আছে কেনেকুৱাকৈ টেপ মাৰি বা পেৰিচ মাৰি সম্পূৰ্ণ জইনবিলাক মাৰি দিয়া হয় আৰু এইফালে মই আছোঁ গুৱাহাটীত কিন্তু আমাৰ ঘৰত এটা MI কেমেৰা আছে যিটো কেমেৰাত মই ইয়াত চাই আছোঁ কিমানমান হ'ল চিলিংখন বাপ্পা বাপ আজিৰ যুগত টেকন'লজি গুৱাহাটীত থাকিয়ে ঘৰত চাই আছোঁ মই পুৰা লাইভ কি কৰি আছে আৰু এইফালে ঘৰত প্ৰায় হৈয়ে গ'ল এতিয়া লাইট লগাব লাগিব মানে কালাৰ কৰাৰ আগত লাইটকেইটা লগাই ল'ব লাগে কাৰণ কটাকটি কৰিব লাগিব না আৰু ইয়াতো এটা লাইট হ'ব এই নীলা টাইপৰ যি এটা যে ষ্ট্ৰেপ লাইট থাকে সেই লাইটটো ইয়াত হ'ব আৰু এতিয়া সকলো হৈ গ'ল কিন্তু কালাৰ কৰিব লাগিব আৰু কালাৰ কৰাৰ আগত কিন্তু কালাৰ কৰাৰ আগত পুটিং কাটিব লাগিব চাওক মই ভিডিঅ'টো এইবাবে বনালোঁ এইবাবে চিলিংখন মই লগালোঁ যাতে আপোনালোকক ফল চিলিঙৰ ওপৰত সম্পূৰ্ণ যে কেনেকুৱাকৈ ওলমি থাকে মোৰ ইচ্ছা আছিল মানে সেইটো জানিবলৈ তো জানিব পালোঁ আপোনালোককো শিকালোঁ বা দেখালোঁ মানে আৰু যদি আপোনালোকে লগাব বিচাৰে এই নাম্বাৰটোত বা ভিডিঅ'ৰ তলৰ ডিচক্ৰিপশ্যনত থকা যিটো নাম্বাৰ আছে নাম্বাৰটোত ফোন কৰিব পাৰে এওঁলোক মিস্ত্ৰীয়ে যাই লগাই দিব আৰু এতিয়া ৰং কৰিব এনেকৈ এনেকৈ তেনেকৈ এতিয়া ৰং কৰিব আৰু নৰ্মেল চিচি ঘৰো আৰু চিচি বিল্ডিং টাইপত কৰিব পাৰিব তো এইটোৱে আছিল এইখন চাওক চিলিং এইখন এই লাইট দি দিছোঁ কাষেৰে তো আপোনালোকেও যদি এনেকুৱা চিলিং লগাব বিচাৰে বা আজিকালিতো প্ৰায় লগায়ে AC বোৰ্ডৰ সেইটো কমি গ'ল আজিকালি কাঠ চাঠৰ বহুত খৰচটো ইমান খৰচো নপৰে কিমান খৰচ পৰে আপুনি এই ফোন নম্বৰত ফোন কৰি ল'ব পাৰে এই মিস্ত্ৰীৰ নাম্বাৰ দিয়া আছে এই মিস্ত্ৰীয়ে যিকোনো ঠাইতে আপুনি শদিয়াৰ পৰা ধুবুৰী লৈ এওঁলোকে চাৰ্ভিচ দিয়ে ন' প্ৰব্লেম তো কৰিব পাৰে আজিলৈ এইখিনিয়ে বাই বাই অ ভাই হাত মই বিয়াচিয়া নাপাতোঁ আৰু এনে কৰিছোঁ বহুতে ভাবিব যে ই কৰি ল'লে বিয়াচিয়া পাতিব সেই নহয়